Hello friends, আজি আমি After Effects A2 map animation শিকিম। এই map animation টো ক্ৰিয়েট কৰাৰ কাৰণে প্ৰথমতে কৈ দিছো আপোনালোকক দুটা বস্তু লাগিব। এটা হৈছে ম্যাপখনৰ ইমেজ আৰু এখন এয়াৰপ্লেনৰ PNG ইমেজ। সেই দুটা হোৱাৰ পিছত আপোনালোকে After Effects এটো ইজিলি ক্ৰিয়েট কৰিব পাৰিব। এৰা বলক আমি এটো কেনেকৈ ক্ৰিয়েট কৰে একদম ডিটেইলছত চাম। এটা চাব আমাৰ ইয়াতে প্ৰথমতে কাম হৈছে যে এটা কম্পোজিশন ক্ৰিয়েট কৰা। ৰাইট ক্লিক কৰিম। ইয়াতে নিউ কম্পোজিশন ক্লিক কৰিম কৰি পিনে 6 সেকেন্ড কৰি দিম ইয়াতে দি ওকে কৰিম তাৰপিছত আমাৰ এতিয়া কাম হ'ব কি এখন ম্যাপৰ ইমেজ লাগিব সেইখন মই ডাউনলোড কৰি থৈ দিছো এই ইমেজখন আনি আমি ইয়াতে ড্ৰেগ কৰিম কৰাৰ পিছত চাব পাৰে আপোনালোকে এটো জুমটো এই স্ক্ৰল হুইলটো এনেকৈ ক্লিক কৰি আপোনালোকে চাব পাৰে কিমান এডজাস্ট হৈ আছে এতিয়া চাব ইমেজটো ডাঙৰ আছে কম্পোজিশন মতে হোৱা নাই এটো হেৰুৰ সাইজত মিলাৰ কাৰণে কিবৰ্ডত প্ৰেছ কৰিব Alter Control Shift H হৈ গল আৰু ইয়াতে ফিট কৰি দিব দিয়াৰ পিছত এতিয়া কি কৰিব এটোত ৰাইট ক্লিক কৰিব প্ৰিকম কৰিব আৰু ওকে কৰি দিব দিয়াৰ পিছত আপোনালোকে ইয়াতে পেন টুলটো ল'ব লৈ পিনে ইয়াতে যোনটো ফিলটো আছে এটো ফিল আখৰটো টিপি এটো প্ৰথমটো বক্সত ক্লিক কৰি ওকে কৰি দিব আৰু এইটো আপোনালোকে অন কৰি হোৱাইট সিন কৰি ল'ব আৰু এটা ষ্ট্ৰোকৰ জায়গাত এই বক্সটো কৰি দিব গ্ৰেডিয়েন্ট নকৰিব অনলি বক্সটোত ক্লিক কৰি ওকে কৰি দিব তাৰপিছত কি হ'ব এতিয়া আমি এইটো সাইডৰ পৰা এইটো সাইডক লাগি প্লেনখন এনিমেটেড কৰিম কৰাৰ কাৰণে কি কৰিব ইয়াতে এবাৰ ক্লিক কৰিব কৰি মানে এইখিনিত ক্লিক কৰিব কৰাৰ পিছত আৰু এইখিনিত আপোনালোকে ক্লিক কৰি এনেকে এটা ৰাস্তা এটা বনাই ল'ব আৰু বাহিৰত এবাৰ টিপি দিব দিয়াৰ পিছত কি কৰিব শেপৰ ইয়াতে বক্সটো টিপিব ইয়াতে কন্টেক্সট টিপিব ইয়াতে শেপত টিপিব দিয়াৰ পিছত আপোনালোকে দিব পাৰে পাঁচ ষ্ট্ৰোক বুলি আছে ষ্ট্ৰোকত যাই পেলে প্লাস চিনটোত টিপি দিব ইয়াতে লিমিটাৰ সাইজটো 4 কৰি দিব আৰু ইয়াতে যোনটো 10 আছে এটো 15 কৰি দিব হৈ গল তাৰপিছত এতিয়া আমি কি কৰিম এটো ক্লোজ কৰিম কৰি পিনে ইয়াতে যে পাথ আছে এই পাথত ক্লিক কৰি এই পাথটোত কন্ট্ৰোল সি ক্লিক কৰি আমি কিবৰ্ডত হেতু কপি কৰি লম তাৰপিছত ক্লোজ কৰি দিম তাৰপিছত এতিয়া কি কৰিব আপোনালোক প্লেনৰ ইমেজখন ল'ব আমি ইম্পোৰ্ট কৰি লম লৈ পিনে এইটো ইয়াতে ড্ৰ্যাগ এন্ড ড্ৰপ কৰিম দেখিবা পাৰে এটা প্লেনখনটো বহুত ডাঙৰ হৈ আছে এস প্ৰেছ কৰিব ইয়াতে স্কেল প্ৰপাৰ্টিজ আহিব আমি 5 টিপি কৰি দিছো এইটো দিয়াৰ পিছত প্লেনখন সৰু হৈ গৈছে এতিয়া কি কৰিব ইয়াৰি প্লেনখনত ক্লিক কৰি পি প্ৰেছ কৰিব পজিশন আহিব আৰু ইয়াতে কন্ট্ৰোল ভি কৰি দিব দিয়াৰ পিছত আপোনালোকে এনেকে এটা এনিমেশন ক্ৰিয়েট হৈ যাব হৈ যোৱাৰ পিছত এতিয়া কি কৰিব আপোনালোকে এই কামটো এটা কৰিব লাগিব যে আমি ইয়াতে লেয়াৰত গৈ ট্ৰান্সফৰ্মত গৈ অটো অৰিয়েন্টত অফ কৰি অৰিয়েন্ট এলং পাথ কৰি দিব দিয়াৰ পিছত এনেকে প্লেনখন ঘূৰি যাব তাৰপিছত আৰ প্ৰেছ কৰিব কৰাৰ পিছত এনেকে আপোনালোকে জুম কৰি লয় এই যোনখন প্লেনখন আছে ঘূৰাই ল'ব ৰাস্তাটোৰ মুৱা কৰি ল'ব আৰু ইয়াতে আপোনালোকে ফিট কৰি দিব দিয়াৰ পিছত আপোনালোকে চাব পাৰে এইটো প্লেনখন ৰাস্তা মতে গৈ আছে এতিয়া কি কৰিব ইয়াতে আপোনালোকৰ এটা কাম আছে এইটো ক্লোজ কৰিব কৰি পিনে ইয়াতে আপোনালোকে চাব পাৰে ৰাস্তাটো প্লেনখনৰ পিছে পিছে আহিব লাগে কিন্তু ইয়াতে কমপ্লিট হোৱা দেখাইছে কি কৰিব স্লেপ লেয়াৰত যাব তাৰপিছত এড যাব এডত জয় পিনে ইয়াতে যে আছে আপোনালোকৰ ট্ৰিম পাথ ইয়াতে ক্লিক কৰিব ট্ৰিম পাথত গৈ আপোনালোকে এন্ড ভ্যালু কি কৰিবা এইটোত ক্লোজ এই প্ৰথম প্লেনখনৰ ইমেজটোত ক্লিক কৰিব ইউ প্ৰেছ কৰিব কৰাৰ পিছত একদম লাষ্টৰ কি ফ্ৰেমটোত আহিব আহি পিনে ইয়াত ট্ৰিম পাথত যে আছে ইন.100 কৰি দিব আৰু একদম প্ৰথমত যাই 0 কৰি দিব এতিয়া চাব পাৰে আপোনালোকৰ ৰাস্তাটো এই প্লেনখনৰ পিছে পিছে আপোনালোকৰ লাইনটো ক্ৰিয়েট হৈ গৈছে হা এতিয়া কি কৰিব এই গোটেইখিনি কামখিনি আমাৰ হোৱাৰ পিছত এই ৰাইট ক্লিক কৰিম আৰু প্ৰিকম ওকে কৰি দিম এতিয়া চাব আপোনালোকৰ এনিমেশনটো ক্ৰিয়েট হৈ গৈছে এনেকৈ চাব পাৰে এতিয়া আপোনালোকৰ এনিমেশনটো এনেকৈ ক্ৰিয়েট হৈ গল যদি ভিডিওটো ভাল লাগে লাইক কৰিব মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰিব আৰু নতুন যদি কিবা টিউটৰিয়েল লাগে হেতু মোক কমেন্ট কৰি জনাব পাৰে আজিলৈ এইখিনিয়ে থ্যাংক ইউ